Hello everyone, welcome to Assamese classroom. আগৰ যেটো ভিডিও আছিল হেতু তোমালোকৰ যেটো টি ফ্ৰম আসাম বুলি চেপ্টাৰ আছিল হেতু আমি এটা এক্সপ্লেনেশন দিবলৈ যত্ন কৰিছিলো তো আশা কৰিছো তোমালোকৰ বুজি পোৱাত সহায়ক হ'ব আৰু যদি এই আগৰ ভিডিওটো চোৱা নাই তেন্তে এই ভিডিওটোৰ ডেসক্ৰিপচনত আমি তাৰ লিংক দি থম তোমালোকে হেতু চাই লবা তো আমি এতিয়া যিখিনি বাকি থাকি গৈছিল যিখিনি অংক বাকি থাকি গৈছিল সেইখিনি আলোচনা কৰিম আৰু এটা এক্সপ্লেনেশন দিবলৈ যত্ন কৰিম So first time আমি পঢ়ি লওঁ কি আছিল The train clattered into Morini Junction. The boys collected their luggage and pushed their way to the crowded platform. Pranjal's parents were waiting for them. Soon they were driving towards Dhekiabari, the tea garden managed by Pranjal's father. An hour later, the car veered sharply off the main road. They crossed the kettle bridge and entered Dhekiabari tea estate. On both sides, the gravel road were acre upon acre tea buses, all neatly pruned to the same height. Groups of tea pluckers with bamboo baskets on their backs, wearing plastic aprons, were plucking the newly sprouted leaves. Pranjal's father slowed down to allow a tractor pulling a trailer load of tea leaves to pass. This is the second flush of sprouting period. This is the second flush or sprouting period. Isn't it, Mr. Borua? Rasbir asked. It lasts from May to July and yields the best tea. You seem to have done your homework before coming, Pranjal's father said in surprise. Yes, Mr. Borua, Rasbir admitted, but I hope to learn much more while I am here. তো আমি আগৰ ভিডিওটোত গম পাইছিলোঁ যে কি প্ৰাঞ্জল ৰাজবীৰ ক্লাছমেট হয় তেওঁলোকে দিল্লীত এখন স্কুলত পঢ়ে আৰু ঢেকিয়াবাৰী নামৰ যিখন টি গাৰ্ডেন আছে সেই তাতে আমাৰ প্ৰাঞ্জলৰ ঘৰ আৰু তালৈ ৰাজবীৰ আহিছে The train clattered into Morini Junctions. আৰু ট্ৰেইনখন ক'ত পালেহি তোমাৰ মৰিনি জাংচনত ক্লেটাৰ্ড মানে জক জক শব্দ কৰা এনেকুৱা The boys collected their luggage and pushed their way to the crowded platform. আৰু মানুহৰ ভিৰ হৈছে তাতে কি কৈছে ল'ৰাবিলাকে তেওঁলোকৰ বেগবিলাক লৈ তেওঁলোকৰ নিজৰ পথত গৈছে টু দা ক্ৰাউডেড প্লেটফৰ্ম মানে প্লেটফৰ্মৰ ফালে গৈছেগৈ Pranjal's parents were waiting for them. আৰু প্ৰাঞ্জলৰ মাক দেউতাক কি আছিলে তেওঁলোকৰ কাৰণে মানে ৰাজবীৰ আৰু প্ৰাঞ্জলৰ কাৰণে ৰৈ আছিলে Soon they were driving towards Dhekiabari. তাৰপাছতে তেওঁলোক ক'লৈ গ'ল ঢেকিয়াবাৰীলৈ গাড়ীত গ'ল The tea garden managed by Pranjal's father. আৰু সেইখন ঢেকিয়াবাৰী যিখন টি গাৰ্ডেন আছে বা টি ষ্টেট আছে সেইখন কোনে তাৰ মেনেজাৰ কোন হয় প্ৰাঞ্জলৰ দেউতাক অৰ্থাৎ ঢেকিয়াবাৰী কি কৈছে আমাৰ ইয়াতে ঢেকিয়াবাৰী দ্য টি গাৰ্ডেন মেনেজ বাই প্ৰাঞ্জলছ ফাদাৰ গতিকে আমি গম পাওঁ যে প্ৰাঞ্জলৰ বাপেক কোনখন টি গাৰ্ডেনৰ মেনেজাৰ হয় ঢেকিয়াবাৰী টি গাৰ্ডেনৰ এণ্ড আৱাৰ লেটাৰ দ্য কাৰ ভিৰ্ড শাৰ্পলি অফ দ্য মেইন ৰোড আৰু ভিৰ মানে কি হয় গতি সলোৱা বা দিশ পৰিৱৰ্তন কৰা গতিকে এঘণ্টামানৰ পাছত কি হ'ল সিহঁতৰ গাড়ীখনে তেওঁলোকৰ গাড়ীখনে যিটো মেইন ৰোড আছিলে মেইন ৰাস্তাটোৰ পৰা কি হৈছে দিশটো সলালে মানে ঢেকিয়াবাৰী টি ষ্টেটলৈ সোমাই গৈছে দে ক্ৰছ দ্য কেটেল ব্ৰিজ এণ্ড এণ্টাৰ ঢেকিয়াবাৰী টি ষ্টেট আৰু তেওঁলোকে এখন কেটেল ব্ৰিজ পালে তাৰপাছত কি হ'ল ঢেকিয়াবাৰী টি ষ্টেটত সোমালে অন both sides the gravel road were acre upon acre of tea buses আৰু কি ক'লে অন দ্য both sides of gravel road মানে শিলগুটি দিয়া ৰাস্তা আৰু শিলগুটি দিয়া ৰাস্তাটোৰ দুয়ো কাষে কি আছে বহুত একৰ মাটিত কি আছে টি বাছেছ মানে চাহৰ জোপোহা গছ আছে মানে দেখালৈকে মানে চাহ গছ আৰু অল নিটলি প্ৰুন টু দ্য ছেইম হাইট আৰু সকলোবিলাক কি কৰি থোৱা হৈছে প্ৰুন মানে কলম দি থোৱা ধুনীয়াকৈ সমান্তৰালভাৱে এটা সমান হাইটত সমান উচ্চতাত কি কৈছে কলম দি থোৱা হৈছে গ্ৰুপছ অফ টি প্লাকাৰ্ছ উইথ বেম্বো বাস্কেটছ অন দেয়াৰ বেগছ ৱেৰিং প্লাষ্টিক এপ্ৰনছ ৱেৰ প্লাকিং দ্য নিউলি স্প্ৰাউটেড লিভছ আৰু কি হৈছে সেই যিবিলাক মানুহে চাহ গছৰ পাত ছিঙে সেইবিলাকে তেওঁলোকৰ পিঠিত সেই বেম্বো বাস্কেটটো আমি চাহ বাগানৰ আমি সেইবিলাক দেখিছোঁতো তো বেম্বো বাস্কেটটো লৈ কি কৈছে সেই নতুনকৈ ওলোৱা পাত মানে আগপাতকেইটা যে ছিঙে সেইকেইটা ছিঙি আছে তেওঁলোকে মানে ৰাজবীৰে দেখি গৈছে আৰু ৰাজবীৰ প্ৰাঞ্জলে সিহঁতি গাৰ্ডেনখন সোমাই যাওঁতে দেখি গৈছে Pranjal's father slowed down to allow a tractor pulling a trailer load of tea leaves to pass. আৰু প্ৰাঞ্জলৰ দেউতাকে কি কৰিলে তাতে তেওঁলোকৰ গাড়ীখন অকণমান লাহেকৈ কৰি দিলে কিয় যে এখন টু এলাউ এ ট্ৰেক্টৰ এখন পাৰ হৈ যাবলৈ পুলিং এ ট্ৰেইলৰ লোড অফ টি লিভছ যিখনে কি আনিছিলে চাহ গছৰ যিবিলাক পাত আছিলে সেই চাহ গছৰ পাতবিলাক লৈ আনিছিলে সেইখন এৰি যাবৰ কাৰণে প্ৰাঞ্জলৰ বাপেকে গাড়ীখন অলপ শ্ল' কৰি দিলে This is the second flush or sprouting period, isn't it, Mr. Borua?
ৰাজবীৰ আস্কড আৰু ৰাজবীৰে কি সুধিছে যে আমি আগতে গম পাইছোঁ যে ৰাজবীৰে কি ৰাজবীৰে যদিও অসমত জন্ম হোৱা ল'ৰা নহয় যদিও চাহ বাগানৰ ওচৰৰ পৰা দেখা নাই তেওঁ কি কৈছিলে চাহৰ বিষয়ে তেওঁ অধ্যয়ন কৰিছিলে কিয়নো আমি আগতেও গম পাইছোঁ যে কি তেওঁক বিভিন্ন ধৰণৰ তেওঁ প্ৰাঞ্জলক বিভিন্ন ধৰণৰ কি কৈছিলে যিবিলাক কিংবদন্তি আছিলে চাহৰ আৱিষ্কাৰক লৈ যিবিলাক কথা আছিলে সেইবিলাকৰ তেওঁ অৱতাৰণা কৰিছিলে সেইবিলাক কৈছিলে গতিকে তেতিয়াৰ পৰাই আমি গম পাব লাগিব যে কি ৰাজবীৰে চাহৰ বিষয়ে কিছু কিছু অধ্যয়ন কৰে গতিকে এইটো কথা কি কৈছে যে কি দিছ ইজ দ্য ছেকেণ্ড ফ্লাছ অৰ স্প্ৰাউটিং পিৰিয়ড ইজেণ্ট ইট মিষ্টাৰ বৰুৱা আৰু ৰাজবীৰে প্ৰাঞ্জলৰ দেউতাকক সুধিছে যে কি এইটো চাহ গছৰ মানে এইটো সময়ত গজাৰ সময় বা স্প্ৰাউটিং পিৰিয়ড বা ছেকেণ্ড ফ্লাছ সেইটো সময়ত মানে চাহ গছৰ খেতি হোৱাৰ কথাটো কৈছে ইট লাষ্ট ফ্ৰম মে' টু জুলাই এণ্ড ইয়েল্ছ দ্য বেষ্ট টি আৰু এইটো কেতিয়াৰ পৰা কেতিয়ালৈকে হয় মে'ৰ পৰা জুলাইলৈকে হয় এণ্ড ইয়েল্ছ দ্য বেষ্ট টি আৰু আটাইতকৈ ভাল চাহৰ উৎপাদন হয় সেইবুলি কাক ক'লে ৰাজবীৰে মিষ্টাৰ বৰুৱাক ইউ ছিম টু হেভ ডান ইউৰ হোমৱৰ্ক বিফ'ৰ কামিং প্ৰাঞ্জলছ ফাদাৰ ছেইড ইন ছাৰপ্ৰাইজ আৰু প্ৰাঞ্জলৰ দেউতাকে দেখিলে যে কি এই চাহ মানে ৰাজবীৰে সিহঁতৰ বাগানলৈ অহাৰ আগতেই কেতিয়া চাহৰ খেতি ভাল হয় কেতিয়া কি হয় বা সেইবিলাক বিষয়ে অধ্যয়ন কৰি আছে গতিকে কৈছে যে কি ইউ ছিম টু হেভ ডান ইউৰ হোমৱৰ্ক বিফ'ৰ কামিং গতিকে ইয়াৰ অহাৰ মানে আচৰিত হৈ কৈছে যে কি তুমি ইয়াৰ অহা এনেকুৱা লাগিছে যে কি তুমি ইয়ালৈ অহাৰ আগতেই চাহৰ বিষয়ে বহুত কথা জানি আহিছা ইউ ছিম টু হেভ ডান ইউৰ হোমৱৰ্ক মানে সেই চাহৰ বিষয়ে যিটো কথা জানি আহিছে সেইটো কথা বুজাবলৈ কৈছে য়েছ মিষ্টাৰ বৰুৱা ৰাজবীৰ এডমিটেড আৰু কি ৰাজবীৰে কি বুলি ক'লে হয় মিষ্টাৰ বৰুৱা বাট আই হোপ টু লাৰ্ণ মাছ মোৰ হুৱাইল আই এম হিয়াৰ কিন্তু মই আশা কৰোঁ যে মই ইয়াতকৈ আৰু বেছি শিকিম কাৰণ এতিয়া মই ইয়াত আছোঁ গতিকে সেইটো হ'ল কি চেপ্টাৰটো টি ফ্ৰম আছাম ইয়াতে চাহ বাগানৰ বিষয়ে এটা বিৱৰণ দিবলৈ আমাৰ ৰাইটাৰে যত্ন কৰিছে আৰু আমি ৰাজবীৰৰ কথা গম পালোঁ ৰাজবীৰ আৰু প্ৰাঞ্জলে যিবিলাক কথা ডিছকাছ কৰিছিল হেৰিক লৈ চাহৰ যিবিলাক ডিস্কভাৰৰ ষ্টৰি আছিলে সেইবিলাক আমি গম পালোঁ চ' আই কেন ষ্টপ দ্য ভিডিঅ' থেংক ইউ